এতিয়ালৈকে আমি খুখুৰি কেনেকৈ মাৰিব লাগে, কিৰলি কেনেকৈ পাৰিব লাগে, এনেকুৱা ধৰণৰ চিন্তা চৰ্চাৰ নেতা আমাক লাগে বুলি পেলাই অনুভৱ কৰা নাই। যদি কেতিয়াবা আমাৰ ৰাইজে ভাবে যে কংগ্ৰেছ দলতো খুখুৰি মাৰিব পৰা, কিৰলি মাৰিব পৰা, লোকক উপলঙা কৰিব পৰা মানুহৰ প্ৰয়োজন আছে বুলি ৰাইজৰ মুখত যদি কেতিয়াবা শুনো, তেতিয়া আমি তেখেতক মাতিম প্ৰশিক্ষণ দিবৰ কাৰণে। ঠিকে আছে, আমি তেওঁ যিকেইটা গুণেৰে ইতিহাস ৰচনা কৰিছে বুলি বিজেপি মন্ত্ৰীক কৈছে নহয়, তেখেতৰ আত্মহাস্য, তেওঁলোকৰ কিৰিলি সুহুৰি, এইবিলাক এতিয়া আমাক প্ৰয়োজন হোৱা নাই। আমাক প্ৰয়োজন হৈছে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰা, সেইটো কাৰণে যদি কিবা ট্ৰেইনিং আছে দিয়ক। আমাক প্ৰয়োজন হৈছে নিবনুৱাসকলক সংস্থাপন দিয়া, সেইটো কাৰণে যদি কিবা ট্ৰেইনিং আছে দিয়ক। ৰাস্তা পদূলি বনোৱা, মথাউৰি নিৰ্মাণ কৰা, বানপানীৰ সমস্যা সমাধান কৰা, এইবিলাকৰ কাৰণে যদি বিজেপিয়ে কিবা ট্ৰেইনিং দিব বিচাৰে, আমিও ল'ম, ৰাইজেও ল'ম। আমি কংগ্ৰেছ দলে নীতিগত কাৰণতেই হওক বা আমাৰ দলৰ নৈতিক দায়িত্ব হিচাপে হওক, চৰকাৰে যিমান নিৰ্বাচন পাতিব তাত আমি সৰ্বশক্তিৰে সদায় অৱতীৰ্ণ হৈ আহিছোঁ আৰু অৱতীৰ্ণ হ'ম। ফলাফল যি হ'ব সেয়া ৰাইজে সিদ্ধান্ত কৰিব। কিন্তু আমাৰ এতিয়া যি পৌৰসভাৰ নিৰ্বাচনৰ কথা ওলাইছে, আমি আদৰণি জনাইছোঁ যে মুখ্যমন্ত্ৰীয়ে অনানুষ্ঠানিকভাৱে হ'লেও ফেব্ৰুৱাৰীৰ ভিতৰত যিটো ইলেকশ্যন পাতিম বুলি কৈছে, আমি এইটো ইলেকশ্যন পতাৰ যিটো চিন্তা, আমি সেইটো আদৰণি জনাইছোঁ। আৰু কাউন্সিলবিলাকৰো ইলেকশ্যন আমি সময়মতে হোৱাটো বিচাৰোঁ আৰু লগতে আমি পুঁজিৰ সদব্যৱহাৰ হোৱাটো বিচাৰোঁ। আৰু আমি ইলেকশ্যনৰ কাৰণে আমাৰ দলীয়ভাৱে যি প্ৰস্তুতি চলাব লাগে সেই প্ৰস্তুতি আমি চলাই আছোঁ আৰু আমি ইলেকশ্যনত অৱতীৰ্ণ হ'বৰ কাৰণে সাজু হৈ আছোঁ। আমাৰ ইতিমধ্যে ডি এ চি এৰিয়া কোঅৰ্ডিনেশ্যন কমিটি যিখন আমাৰ ৰাজ্যিক ভিত্তিত বনাম, আমি তেওঁলোকক সম্পূৰ্ণ কৰ্তৃত্ব দিছোঁ। তেখেতসকলে দেউৰী ৰাইজৰ সৈতে আলোচনা কৰি জে পি পিৰ সৈতে যদি একেলগে খেলিব বিচাৰে আমাৰ কোনো আপত্তি নাই, আৰু যদি কংগ্ৰেছে অকলেও খেলিব বিচাৰে, সেই চূড়ান্ত সিদ্ধান্ত লোৱাৰ অধিকাৰ আমি আমাৰ এ পি চি চি ডি এ চি এৰিয়া কোঅৰ্ডিনেশ্যন কমিটিক আমি দিছোঁ। আজি পৌৰসভা আৰু পঞ্চায়তত আমি কোনো কাৰণতে ডাঙৰ সৰু যি দলেই নহওক আমি কাৰো সৈতে কোনো সম্বন্ধত একেলগে ইলেকশ্যন নেখেলোঁ। ডি এ চি ক্ষেত্ৰত আমাৰ ইলেকশ্যনৰ কথাটো সুকীয়া, যিহেতু ডি এ চিৰ দেউৰীসকলৰ এটা জাতীয় সংগঠন আছে, গতিকে সেই সংগঠনৰ সৈতে কথা পাতি আমাৰ দেউৰী আমাৰ যিসকল দলৰ নেতা তেওঁলোকে যিটো সিদ্ধান্ত ল'ব আমি সেই সিদ্ধান্ত মানি ল'ম। কিন্তু পঞ্চায়ত আৰু মিউনিচিপালিটি আমি কংগ্ৰেছে অকলে খেলিম। আমাৰ দলীয় সাংগঠনিক যিটো পৰম্পৰা, সেই পৰম্পৰা আৰু সাংবিধানিক যি আমাৰ কমিটিসমূহ আছিলে তাৰ উপৰঞ্চিও আমি আমাৰ দলৰ শীৰ্ষ নেতৃত্বৰ অনুমোদন সাপেক্ষে আমি কিছু ৰদ বদল কৰিছোঁ। আগতে আমাৰ বিভিন্ন যিবিলাক কাউন্সিল আছিলে, বি টি আৰৰ কথাই কওক, কাৰ্বি কওক, ডিমাচা কওক, দেউৰী, মিচিং, ৰাভা, সোণোৱাল, ঠেঙাল, তিৱা, এই নখন কাউন্সিলৰ ক্ষেত্ৰত গোটেই সাংগঠনিক আৰু প্ৰাৰ্থিত্বকেন্দ্ৰিক গোটেই ৰাজনীতিক কেন্দ্ৰবিন্দু আছিলে আমাৰ গুৱাহাটীৰ ৰাজীৱ ভৱন। কিন্তু আমি এতিয়া সিদ্ধান্ত লৈছোঁ যে নখন কাউন্সিলৰ সমগ্ৰ ৰাজনৈতিক যিটো পৰিকল্পনা, প্ৰাৰ্থিত্ব দিয়াৰ পৰা সংগঠন শক্তিশালী কৰালৈকে আৰু সেই অঞ্চলৰ ৰাইজৰ লগত জনসম্পৰ্ক ৰক্ষা কৰালৈকে, এই গোটেই কামখিনি আমি কাউন্সিল ভিত্তিক সেই এলেকাসমূহত বসবাস কৰা সৰ্বসাধাৰণ ৰাইজৰ সৈতে একেলগে থকা আমাৰ দলৰ নেতাকৰ্মীসকলৰ হাতত আমি তুলি দিব বিচাৰিছোঁ। অৰ্থাৎ আমি পোনপটীয়াকৈ ক'বলৈ গ'লে ক্ষমতা বিকেন্দ্ৰীকৰণ কৰি আমি বিভিন্ন জনজাতীয় নেতাসকলৰ হাতত, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ হাতত ন্যস্ত থকা ক্ষমতাখিনি দিব বিচাৰিছোঁ। আৰু তাৰ আৰম্ভণি হিচাপে আমি ইতিমধ্যে এ পি চি চি এম এ চি এৰিয়া কোঅৰ্ডিনেশ্যন কমিটি গঠন হৈছে আৰু যোৱাকালি জোনাই সমষ্টিত আমাৰ ৰাজ্যিক ভিত্তিত যিখন সভা হৈছিল সেই সভাখনত আমি ক্ষমতা হস্তান্তৰ কৰিছোঁ। এতিয়া আগন্তুক দিনত আমাৰ দেউৰী অট'নমাছ কাউন্সিলৰ যি ধৰণৰ ৰাজনৈতিক কাম কাজ হ'ব, নিৰ্বাচনৰ খেলাৰ কথাই হওক বা দেউৰী কাউন্সিলখনৰ ওপৰত চকু ৰখাই হওক, দেউৰী অঞ্চলৰ আৰ্থ সামাজিক বিকাশৰ কাৰণে কাম কৰাৰ ক্ষেত্ৰতেই হওক, আমাৰ প্ৰদেশ কংগ্ৰেছক প্ৰতিনিধিত্ব কৰি প্ৰদেশ কংগ্ৰেছকো আমাৰ দেউৰী অঞ্চলত বসবাস কৰা দেউৰী কংগ্ৰেছী নেতাসকলে এই গোটেই বিষয়টো নেতৃত্ব ল'ব আৰু চোৱা চিতা কৰিব। আৰু সেইটো কাৰণে আমি অসম ভিত্তিক যি 22টা সমষ্টি আমাৰ ডি এ চিৰ আছে, এই 22টা সমষ্টিৰ প্ৰতিনিধিসকলক লৈ আমি এখন ৰাজ্যিক ভিত্তিক এ পি চি চি ডি এ চি এৰিয়া কোঅৰ্ডিনেশ্যন কমিটি গঠন কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। আৰু আমি এখেতসকলক দায়িত্ব দিছোঁ যে আজিৰ পৰা 10 দিনৰ ভিতৰত এই কমিটিখনৰ যিটো ড্ৰাফ্ট তেখেতসকলে আমাক দাখিল কৰিব আৰু আমি 22টা সমষ্টিত
সমষ্টি ভিত্তিকো দেউৰী সকলৰ অটোনমাস এৰিয়া যি 22টা সমষ্টি আছে তাতো 22খন কমিটি থাকিব তেওঁলোকে প্ৰাথমিক যিখিনি কাম কাজ সেইখিনি কৰিব আৰু কেন্দ্ৰীয় কমিটিখনে আগতে APCC যিখিনি কাম কাজ কৰে সেই কাম কাজখিনি কৰিব আমি এটা স্বতন্ত্ৰ সংগঠন আমি দেউৰী জাতি প্ৰতিনিধিত্ব কৰিবৰ কাৰণে আমি জন্ম দিবলে আমাৰ শীৰ্ষ নেতাৰ পৰা অনুমোদন লৈ আজি তেখেতসকলক জ্ঞাত কৰিছোঁ আৰু লগতে আজিৰ সভা এটা প্ৰস্তাৱ লৈছে তেখেতসকলৰ সন্মতি সাপেক্ষে আজি এটা প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে যে DACয়ে 5 বছৰ 5 মাহত যথেষ্ট পুঁজি চৰকাৰৰ পৰা পাইছে কিন্তু তাৰ অনুপাতে আধা কামো গাঁৱত হোৱা নাই পুঁজিৰ ব্যাপক DACত লুণ্ঠন হৈছে DACয়ে এটা লুণ্ঠন মেচিনলৈ পৰ্যবেক্ষিত হৈছে সেইকাৰণে আমি চৰকাৰক আজিৰ পৰা এমাহৰ ভিতৰত আমি DACত কিমান পুঁজি আবণ্টন হ'ল আৰু সেই পুঁজি ক'ত ক'ত খৰচ হ'ল কিমান পুঁজি অব্যৱহৃত হৈ আছে এখন শ্বেতপত্ৰ প্ৰকাশ কৰিবৰ কাৰণে আজিৰ সভাৰ পৰাই আমি চৰকাৰক দাবী জনাইছোঁ আৰু আমি এখন স্মাৰকপত্ৰ দিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ যদি এমাহৰ ভিতৰত চৰকাৰে DACৰ পুঁজি আবণ্টন আৰু খৰচৰ ক্ষেত্ৰত শ্বেতপত্ৰ প্ৰকাশ নকৰে তেতিয়াহ'লে আমি ব্যাপক গণ আন্দোলনৰ কাৰ্যসূচী ল'বৰ কাৰণে বাধ্য থাকিম এই কথা আমি আপোনালোকৰ জৰিয়তে চৰকাৰক জনাই দিছোঁ ধন্যবাদ।